হেল্ল' বন্ধু বান্ধৱীসকল, মই মইনা মইনা এন অনুপল চেনেলটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু মোৰো ভালে। আজি আমাৰ ঘৰত সকাম আছিলে, মাৰ ঘৰত সকাম মানে চাউল খোৱা। চাউল খোৱা খাবলৈ আহিছিলোঁ আৰু ভাবিলোঁ অলপমান ভিডিঅ' কৰি থওঁ, সেয়ে ভিডিঅ' আপোনালোকলৈ আগবঢ়ালোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। যদি পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। এয়া এতিয়া আমি চব্জি কাটি আছোঁ, ৰঙালাও চব্জি মই নহৰু গুচাই আছোঁ, বাইদেৱে পিঁয়াজ কাটি আছে। এয়া দেখিছেনে, এয়া জিমলিয়ে এতিয়া ৰঙালাও কাটি আছে। এনেদৰে কাটি হৈ যোৱাৰ পাছত এইফালে বাহিৰত মাছ ফ্ৰাই কৰিব আৰু ইয়াত ককায়ে চাউল বনাব। ভাত বুলি নকয় কাৰণে চাউল বনাব বুলি কৈছোঁ। আৰু এতিয়া বনাই হৈ যোৱাৰ পাছত এয়া মাছবোৰ ভাগ কৰি লৈছে ভকতক দিবৰ কাৰণে। এয়া ইয়াতে বনাইছিলে মাংস, হাঁহৰ মাংস আৰু সেইখিনি দালি। হাঁহৰ মাংসখিনি ভাগ কৰি লৈছে, এটা গামলাত উলিয়াই লৈছে। এয়া ভাগ পেটু আৰু বেঙেনা, এইখিনি চাটনি আৰু কেঁচা জলকীয়া ঠাৰি চিংগাইছে আৰু ইয়াত নেমু। এইখিনি হৈছে হাঁহৰ মাংস, ইয়াত ভাগ কৰি ৰখা মাছখিনি। এতিয়া টৌটোত আমাৰ চাউলখিনি ভাতখিনি উলিয়াই লৈছে। উলিয়াই লৈ এতিয়া ভকতক দি হ'ল আৰু ভকতক খাবৰ কাৰণে আমাৰ ঘৰৰ পাপা মা ভাইটিহঁতি সেৱা কৰি দিছে। এয়া সেৱা কৰি লৈছে এতিয়া। এতিয়া সেৱা কৰি হৈ যোৱাৰ পাছত ভকতে খাবলৈ আৰম্ভ কৰি দিছে। হৈ যোৱাৰ পাছত এয়া ৰান্ধনীয়ে ভকতসকলক বিদায় হৰাই দি আছে। বিদায় ভকতসকলক বিদায় দিয়াৰ পাছত আমি খাবলৈ যাওঁ। এতিয়া আমাৰ কাৰণে ভাত বাঢ়ি আছে। ৰান্ধনীয়ে সকলোবোৰ এয়া দি হৈ যোৱাৰ পাছতে ভাবিছোঁ আমি এতিয়া সকলোৱে একেলগে ভাতখিনি খাই লওঁ। এয়া এতিয়া সকলোৱে একেলগে বহি খাবলৈ আৰম্ভ কৰি দিছোঁ। হৈ যোৱাৰ পাছত এয়া কাঁহী পাতি ধুই এতিয়া আমি আগফালে অলপমান সকলোৱে বহিছোঁ। ভিডিঅ'টো আজিলৈ ইমানেই। শেষত ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। আজিলৈ ইমানেই, বাই বাই।